হাই নমস্কাৰ বন্ধু বান্ধৱীসকল আকৌ এবাৰ স্বাগতম জনাইছোঁ অৰ্জুন টেক চেনেলটোৰে। তো বন্ধু বান্ধৱীসকল আজি আমি দেখুৱাম গুৱাহাটী ইউনিভাৰ্চিটিৰ এডমিট কাৰ্ডখন কেনেকৈ ডাউনলোড কৰিব পাৰি। যিসকলে ডাউনলোড কৰা নাই তেওঁলোকে ভিডিঅ'টো নিশ্চয় শেষলৈকে চাই দিব। বলকচোন ভিডিঅ'টো ষ্টাৰ্ট কৰক আৰু ভিডিঅ'টো ভাল লাগিলে নিশ্চয় লাইক শ্বেয়াৰ কৰিব। যিকোনো এটা ব্ৰাউজাৰ লৈ ল'ব। ক্ৰমটো লৈছোঁ, ইয়াতে আপোনাৰ GUPortal.in লিখি দিলে এণ্টাৰ কৰি দিলে। এণ্টাৰ কৰাৰ পিছত এনেকুৱা ধৰণৰ এটা পেজ খোল খাই যাব। এটা আপোনাৰ এডমিট কাৰ্ড ডাউনলোড 2 নম্বৰটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপুনি যিটো ডাউনলোড কৰিব বিচাৰে আপোনাৰ ইয়াতে আছে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, ৰোল নাম্বাৰ, নাম আৰু ডেট অফ বাৰ্থ। সকলো ধৰণৰ সুবিধা দিছে। যদি আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো মনত নাই তেনেহ'লে ৰোল নম্বৰ দিব পাৰে। ৰোল নম্বৰৰ পিছত আপোনাৰ নহ'লে ডেট অফ বাৰ্থটো দি দিব। নাম আৰু ডেট অফ বাৰ্থ, নাম আৰু 1 নম্বৰ আছে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, 2 নম্বৰটো আছে আপোনাৰ ৰোল নাম্বাৰ আৰু 3 নম্বৰটো আছে আপোনাৰ নাম আৰু ডেট অফ বাৰ্থ দিলে ডাউনলোড এডমিট কাৰ্ড ক্লিক কৰিলে আপোনাৰ এডমিটখন ডাউনলোড হৈ যাব। আশা কৰিছোঁ নিশ্চয় বুজিব পাৰিছে। কিবা অসুবিধা পালে নিশ্চয় জনাব। আজিলৈকে যদি ভিডিঅ'টো ভাল লাগিছে আৰু মই ইয়াৰ লিংকটো ডিছক্ৰিপশ্যনত দি দিম, আপুনি তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে নিশ্চয় লাইক শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ৰঙা ছাবস্ক্ৰাইব লিখা জেগাত প্ৰেছ কৰি আৰু ওচৰত থকা বেল আইকনটো নিশ্চয় প্ৰেছ কৰিব। থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ' ছাবস্ক্ৰাইব। থেংক ইউ, জয় অসম।